ইউপিপিএলৰ আমাৰ নেতাসকল, আমাৰ ব্লক কমিটি ইউপিপিএলৰ নেতৃবৃন্দ, ইয়াৰ লগতে আমাৰ প্ৰাইমাৰী আৰু বুথ কমিটিৰ আমাৰ দলৰ সকলো কৰ্মকৰ্তালৈ মই ধন্যবাদ জনাইছোঁ। আজি আমি এটা পৰিয়াল হিচাপে যোৱা 8 মাহত আমি কাম কৰিছোঁ আৰু ইউপিপিএল দল নতুন দল হিচাপে আমাৰ ৰিচোৰ্চেছৰ বহুত অভাৱ হয়, তথাপিতো দিনে নিশা কাম কৰি ইউপিপিএল দলক এটা শক্তিশালী দল হিচাপে স্থাপন কৰাৰ লগতে এইবাৰ পৰিৱৰ্তনৰ যি বিপ্লৱ, ইয়াত সকলো এজন এজন সৈনিক হিচাপে আমাৰ দলৰ কৰ্মকৰ্তা, আমাৰ দলৰ নেতৃত্ব যি কাম কৰিলে, ইয়াৰ কাৰণে মই সভাপতি হৈ মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু মই চিৰ কৃতজ্ঞতা মই জ্ঞাপন কৰিছোঁ। আমাৰ এই নিৰ্বাচনী সময়ত আমাৰ নিৰ্বাচনটো সুকলমে চলাই নিয়াত আমাক বহুখিনি বুদ্ধিজীৱীসকলে সহায় কৰিছে। অসমৰ বহু বুদ্ধিজীৱীসকলে, থিংক টেংক চিন্তাবিদসকলে আমাক গাইড কৰিছে। প্ৰত্যেক দিনে আমাক টেলিফোনতে হওক বা হোৱাটছআপতে হওক আমাক ৰাতি দিনে আমাক গাইড কৰিছে, এইখিনি কথা ক'ব লাগে, এইখিনি কাম কৰিব লাগে, এনেকুৱা প্ৰগ্ৰাম ল'ব লাগে। যিসকলে আজি বিটিআৰ অঞ্চলৰ পৰা, বিভিন্ন জাতি ধৰ্মৰ পৰা, অসমৰ পৰা আমাক এই আত্মা ধৰি নিৰ্বাচন প্ৰচাৰত আমাক সকলো দিশৰ পৰা আমাক আমাক গাইড কৰিলে, আমাক সহায় কৰিলে, মই সেই ব্যক্তিসকলক এই সময়ত ধন্যবাদ জনাইছোঁ। যিসকল ব্যক্তিয়ে আমাক বিভিন্ন লজিষ্টিক আৰু বিভিন্ন ৰিচোৰ্চেছ ছাপোৰ্ট কৰি পেলাই আমাৰ দলৰ নিৰ্বাচনটো সফল কৰাত, নিৰ্বাচনী প্ৰচাৰ সফল কৰাত সহায় কৰিলে, এই ব্যক্তিসকললৈ মই ধন্যবাদ জনাইছোঁ। এতিয়া কথা ক'ব বিচাৰিছোঁ কি আমাৰ বিপ্লৱটো আছিলে দুৰ্নীতিৰ বিৰুদ্ধে, ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে আৰু যিটো দমন নীতিৰ বিৰুদ্ধে। যোৱা 17 বছৰত হাগ্ৰামা মৈলাৰী ডাঙৰীয়াই যি শাসন চলাইছে, ইয়াত ভয় আৰু ভ্ৰষ্টাচাৰে মূল তেখেতৰ মন্ত্ৰ আছিলে। ভয় আৰু ভ্ৰষ্টাচাৰ এই দুটা মূল মন্ত্ৰ আগত লৈ হাগ্ৰামা মৈলাৰীয়ে 17 বছৰ চৰকাৰ চলাৰে আৰু বিটিআৰ বাকী ৰাইজক টেৰৰাইজ মানে ভয় খুৱাই থৈ দিছিলে। আৰু যোৱা 27 জানুৱাৰীত এখন শান্তি চুক্তি হৈ যোৱাৰ পিছত বিটিআৰ বাকী ৰাইজে মূৰ দাঙি উঠিছে। হাগ্ৰামা মহিলাৰী অত্যায়, যিটো অত্যাচাৰ, অন্যায়, অবিচাৰ, যিটো দমন নীতি, ভ্ৰষ্টাচাৰী নীতি চৰকাৰ চলাইছিলে, ইয়াৰ এগেইনষ্টত বিটিআৰ বাকী ৰাইজে চবে মূৰ দাঙি থিয় হৈছে। আৰু আমি সকলোৱে ভাল পাইছোঁ কি 17 বছৰৰ পিছত হ'লেও আমাৰ বিটিআৰ বাকী ৰাইজে যে মূৰ দাঙি আজি থিয় দিবলৈ পাৰিছে, নিজৰ মনৰ কথা ব্যক্ত কৰিবলৈ পাৰিছে, নিজৰ চইচৰ দলত যে আজি যোগদান কৰিব পাৰিছে, অপেনলি কাম কৰিব পাৰিছে, ইয়াৰ কাৰণে মই আমাৰ ভাৰতৰ যিটো গণতন্ত্ৰ, এই গণতন্ত্ৰক মই ধন্যবাদ দিওঁ। আৰু আমাৰ তৰফৰ পৰা, ইউপিপিএল তৰফৰ পৰা ক'ব বিচাৰোঁ যে আমাৰ ভাৰতৰ গণতন্ত্ৰ সঁচাকৈ বিশ্বৰ সৰ্বশ্ৰেষ্ঠ গণতন্ত্ৰ। এই গণতন্ত্ৰৰ যিটো শক্তি আছে, এই শক্তিৰে যি কি নহওক অপশক্তিক, যি কি নহওক অগণতান্ত্ৰিক শক্তিক প্ৰতিহিত কৰিব পাৰে। আৰু ইয়াৰে প্ৰমাণ আজি বিটিআৰ অঞ্চলত যোৱা 17 বছৰে হিংসাত্মক, ৰক্তাক্ত তেনেকুৱা এটা অৱস্থাত নিৰ্বাচন হ'ব লগা হৈছিলে। বহুত নিৰ্বাচনত মানুহে জীৱন দিব লগা হৈছিলে, কিন্তু এইবাৰ নিৰ্বাচনত সৰু সুৰা কিছুমান বিক্ষুব্ধ ঘটনা হৈছে, আজিলৈকে মানুহৰ জীৱন যোৱা নাই। কিন্তু মই এই সময়তে কণ্ডেম কৰিব বিচাৰিছোঁ হাগ্ৰামা মহিলাৰ যিটো বিপিএফ দল, সদায়ে প্ৰায় প্ৰত্যেক দিনাই আমাৰ এই 4টা জিলাৰ বিভিন্ন সমষ্টিত প্ৰত্যেক দিনাই মাৰপিট কৰিছে আমাৰ ইউপিপিএলৰ মানুহবিলাকক। প্ৰত্যেক দিনাই আমাৰ অফিচৰ কিবা নহয় কিবা ক্ষতি কৰিছে, নিৰ্বাচনী আমাৰ কাৰ্যালয়বিলাকৰ আমাৰ পষ্টাৰ, বেনাৰ প্ৰায় ৰাস্তাৰ পৰা, আমাৰ বিভিন্ন অঞ্চলৰ পৰা নাইকিয়া কৰি দিছে, মানে জিৰ'ৰ বৰাবৰ কৰি দিছে। তো এইটো এটা অগণতান্ত্ৰিক এটা যিটো এটা কাৰ্যকলাপ, তেনেকুৱা অগণতান্ত্ৰিক কাৰ্যকলাপৰ পৰা দূৰত থকাটো ভাল, কাৰণ তেখেতসকল ৰাজনীতিক দল কৰিবলৈ আহিছে। মই আমাৰ দলৰ কাৰ্যকৰ্তা কৰ্মকৰ্তাসকলক ধন্যবাদ দিছোঁ যে আমাৰ দলৰ কোনো নেতা কৰ্মীয়ে যে এখনো বিপিএফৰ ফ্লেগ যে ওলাই নিয়া নাই, এখনো যে পষ্টাৰ চিৰা নাই, এইকাৰণে আমাৰ দলৰ মই কৰ্মকৰ্তাসকলক ধন্যবাদ দিছোঁ। আমাৰ দলৰ নেতাসকলে মই আহ্বান কৰিছোঁ, অহিংসা নীতিৰে আমি আগবাঢ়িব লাগিব আৰু গণতান্ত্ৰিক মানসিকতাটো সদায় আমি ওপৰত সদায় মনত লৈ পেলাই আগবাঢ়িব লাগিব। তো আপোনালোকৰ আগত মই আজি বড়োলেণ্ডবাসী আৰু অসমবাসীক জনাব বিচাৰিছোঁ, হাগ্ৰামা মহিলাৰীয়ে যি নমিনেশ্যন ফাইল কৰিছে, সেই নমিনেশ্যনত তেখেতসকলে যিটো এফিডেফিট দিছে, সেই এফিডেফিটত তেখেতে বহুতখিনি এছেট তেখেতে গাপ দি থৈছে, তাত ডিক্লেয়াৰ কৰা নাই।
ইয়ার ভিতরতে আছে হাগ্রামা মহিলার যেটো 190 ক্রোর সম্পত্তি আছে, এই সম্পত্তিখিনি তেখেতে গাপ দি রাখিছে। ইয়ার তেখেতে ওপেনলি ওপেন করা নাই বা এফিডেভিট তেখেতে দিয়া নাই। ইয়ার বাহিরেও তেখেতর যেটো গৌরাং ভ্যালি হোটেল, সাম্পা বিটুমিন হট মিক্সার প্লান্ট সামথাইবাড়ি চিরাঙত আছে, গৌরাং স্টোন ক্রাশার সামথাইবাড়ি চিরাং, এমআরএম হসপিটাল কোকরাঝার, পেট্রোল পাম্প দুটা আছে, 300 বিঘা পুখুরী আছে সাম্পাত, 1000 বিঘা মাটি আছে কোকরাঝার আর বিভিন্ন ডিস্ট্রিক্ট। এইবিল সম্পত্তি হাগ্রামা মহিলারিয়ে কোনোদিনা ওপেন করা নাই। আর হাগ্রামা মহিলারিয়ে তেখেতে বিভিন্ন অঞ্চলত, কমার্শিয়াল অঞ্চলত প্রপার্টি আর এপার্টমেন্ট আর হোটেল কমপ্লেক্স তেখেতে বনাইছে, যেনে দিল্লি, মুম্বাই, চেন্নাই, এইবিল কলকাতা, সেই অঞ্চলত তেখেতে বহুত সম্পত্তি তাতে সম্পত্তি গড়িছে। তেখেতর 1.9 ক্রোরর লাক্সারি গাড়ি আছে, 1.6 ক্রোরর লাক্সারি গাড়ি আছে, আর তেখেতে ইনভেস্ট করেছে 120 ক্রোর। তো আপনাদের দেখবলে পাব প্রথম এফিডেভিট যেটা তেখেতে ইলেকশন খেলিছিলে কি দিছিলে, তার তেখেতর জিরো ব্যাংক ব্যালেন্স আসলে। আর আজি 17 বছর হাগ্রামা মহিলারে আপনি ব্যাংক ব্যালেন্স চাই যাব, তেখেতর ছটা একাউন্ট, তেখেতর সহধর্মিনী বাইদেউর নামত 38 গাড়ি আছে, এনেকা বহুত, সরি, 38টা ব্যাংক একাউন্ট আছে, তেনেকা বহুত নামি বেনামি সম্পত্তির মালিক এটা হাগ্রামা মহিলারে। আর এটা সেই কারণে আজি UPPL দলে আমি এই কথাটা রাইজর আগত এই কারণে দাঙি ধরবলে বাধ্য হয়েছো কি আমার নেতাবিল যদি ইমান করাপশন করে, আমার নেতাবিল যদি ইমান শোষণ করে, দরিদ্র দুখিয়া রাইজে কেনেকে আগবাড়ি যাব, দরিদ্র দুখিয়া রাইজে কোনোদিন আগবাড়ি যাব নোৱাৰিব। তো ইয়ার কারণে আজি এই কথাখিনি স্পষ্ট করছো যে যিখিনি ইয়াত দুর্নীতি অপশাসন হয়েছে, ইয়ার উপর এজন নরপতি ব্রহ্ম, এজন সোশিয়াল ওয়ার্কার আর রঞ্জন কুমার বড়ুয়া বলে দুজন ব্যক্তিয়ে ইতিমধ্যে হাইকোর্টর গোচর রুজু করেছে। আমি সেই গোচর রুজু করা ব্যক্তিসকল আমি ধন্যবাদ জানাইছো UPPL দলের তরফের। আর ইয়াত যিখিনি দুর্নীতি আছে এই দুর্নীতিটো কই খেদ করিব নোৱাৰে। MGNREGA যেটো আছে 35% যেটো জব হোল্ডার্স কমপ্লিশন যেটো অফ দ্য ওয়ার্কস আন্ডার MGNREGA অনলি 35%, আর কার্ড হোল্ডারটো 25% ওয়েস্ট টু ক্রেডিট, মানে ওয়েস্ট টু পাইছে, বহুখিনি ওয়েস্ট টু পোৱা নাই। 457 ক্রোর জব স্কেম, জব কার্ড যেটো আছে ইয়ার স্কেম আছে আমার BTC এরিয়াত, BTR এরিয়াত 1500 কোটি টাকার খুটা কম্বল কম্বল আর বিস্কুট সাপ্লাইয়ের নামত তেখেতে খরচ করেছে। তেনেকা করে বহুত তেখেতে যেটো আছে আমার পাবলিক মানিটো মিস ইউজ করেছে যাওয়া 17 বছর। এই কারণে আজি BTR অঞ্চলত ভাল স্কুল নাই, ভাল খোয়া পানির আসনি নাই, ভাল রাস্তা নাই, কোনো এটা সংস্থাপনের নিবনুয়া সকলের সংস্থাপনের ব্যবস্থা নাই, সকল দিকের আজি আমার BTR বাকি রাইজে হারাশাস্তি হয়েছে, গোড়া খহনীয়া রোধ করব পারা নাই, শ বিঘা মাটি প্রত্যেক বছরে গোড়া খহনীয়াত যা যায় আছে। তো সেই কারণে মই আজি আমার যেটো এই নির্বাচনের যেটো শেষ দিনা মই সেই কথাকে আহ্বান করব বিচারিছো যে এটা আমাক পরিবর্তন লাগে, আমার ভয় আর ভ্রষ্টাচারের যেটো হাগ্রামা মহিলারী শাসন ইয়ারপরা আমার আমি মুক্ত হবলৈ বিচার। আর UPPL দলে সরকার গঠন করার লগে সকল জাতি ধর্মর লোকক একেলগে লৈ আমি আগবাড়ি যাব বিচারিছো। আর আজি আমি খুব আনন্দিত হয়েছো আপনার আগত কবলৈ, খুব আনন্দিত হয়েছো কি BTR অঞ্চলত এটা একমাত্র UPPL দলতে সকল জাতি ধর্মর লোক আছে। আপনাদের নির্বাচনী প্রচারত দেখবলে পাইছে আমার দলত মাইনরিটি আছে, আমার দলত বঙালি আছে, আমার দলত আদিবাসী আছে, আমার দলত নাথযোগী আছে, সকল জাতি ধর্মর লোক এটা আমার দলত আগশারী আগফালের পরে নেতৃত্ব দিছে। তো সেই কারণে আজির সময়ত আমি সমন্বয় গড়িব বিচারিছো। দ্বিতীয়তে আমি বিচারিছো সকল নিরাপত্তা BTR অঞ্চলত, আমার বহুতে ভাবে আমার জীবন আর সম্পত্তির নিরাপত্তা নাই, চুক্তি হয়ে যাওয়ার পিছন শান্তি আহিল, নিরাপত্তা আহিল, আর শান্তি আর নিরাপত্তার পরিবেশটা যদি চিরস্থায়ী করব লাগে ইয়াত BPF সরকারটা বিদায় দিব লাগিব, হাগ্রামা সরকারটা বিদায় দিব লাগিব। তো সেই কারণে রাইজ, আমার সাংবাদিক বন্ধুসকল, এই একটা পরিবেশ এটা আহিছে কি আমি অসমের জনগণক আর BTR জনগণক এই কথাটা আমি স্পষ্টভাবে ব্যক্ত করছো। আর ইয়ার লগতে মই এটা কথা সংযোজন করব বিচারিছো
জাতি জনগোষ্ঠী আজি নিজৰ ইয়াতে ভাষা সংস্কৃতি অস্তিত্ব রক্ষণাবেক্ষণ পোৱা নাই বলি যোৱা 17 বছৰত বিভিন্ন আন্দোলনৰ সহায় লৈছে ইয়াত বড়ো অবড়ো সৃষ্টি হৈছে এই বড়ো অবড়ো সৃষ্টি হোৱাৰ মূল কাৰণটো হৈছে হাগ্ৰামা মহিলাৰ তেখেতৰ যিটো অপশাসন যিটো ভ্ৰষ্টাচাৰ আৰু বিভিন্ন জনগোষ্ঠীক প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত কৰি ৰখাৰ কাৰণে বড়ো অনাবৰৰ সৃষ্টি হৈছে বহুখিনি সংঘৰ্ষ হৈ গ'ল এই সংঘৰ্ষত জাতি জনগোষ্ঠী ৰিকনচিলিয়েশ্যন কৰাৰ কাৰণে পুনৰ আমাৰ মাজত এটা মিলা প্ৰীতি আনাৰ কাৰণে হাগ্ৰামা মহিলাৰী একো কাম নকৰিলে এই কাৰণে আজি তেনেকুৱা এটা ডাঙৰ এটা পৰিৱেশ আহিছে যি পৰিৱেশটোত আমাৰ সকলো জাতি জনগোষ্ঠীয়ে সবে মিলি পেলাই UPPL দলত যোগদান কৰিছে আৰু একেলগে আগবাঢ়ি যাবলৈ ওলাইছে মই আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু UPPL দলৰ সকলো কাম কাজ আপোনালোকে প্ৰচাৰ কৰিলে আৰু অসমৰ ৰাইজক ধন্যবাদ জনাইছোঁ যে আমাক সকলো দিশৰ পৰা সহায় কৰিলে আৰু আজি এই প্ৰেছ যিটো আমাৰ প্ৰেছ মিট ইয়াৰ দ্বাৰাই আমাৰ UPPL দলৰ আমাৰ যিটো নিৰ্বাচনী সভা সেইটো অন্তিম সভা হিচাপে অন্তিম এটা আমাৰ নিৰ্বাচনী প্ৰচাৰ হিচাপে মই সমাপ্ত কৰিছোঁ ধন্যবাদ আমি অলৰেডি PIL যিটো দিছে সেইটো সমৰ্থন কৰিছোঁ আৰু CBI ইনকুৱাৰি কৰিব লাগে সেইটো আমি দাবী কৰিছোঁ হাগ্ৰামা মহিলাৰী যিটো বেনামী নামী বেনামী যিবিলাক সম্পত্তি আছে সকলোৰ ওপৰতে CBI ইনকুৱাৰি হ'ব লাগে যোৱাকালি যিটো নিৰ্বাচন হৈ গ'ল এই নিৰ্বাচনত আমি 18টা 20টা আসন আশা কৰি আছোঁ আৰু আমাক ৰাইজে জনাইছে কি UPPL দলে 90% আসন দখল কৰিবলৈ পাৰিব ফাৰ্ষ্ট ফেজ আৰু ছেকেণ্ড ফেজ দুয়োটা নিৰ্বাচনত এতিয়া মানে কেইটামান দলে সেইটো এটা প্ৰপাগাণ্ডা চলাই আছে যে আপোনালোকে BJPৰ কেইটামান ছিট অলৰেডি বিক্ৰী কৰিলে সেইটো কিমান সঁচা এইবাৰ নিৰ্বাচনত UPPL দলে না BJP না AJP না কংগ্ৰেছ কোনো দলক না আমি ছিট এৰি দিছোঁ না আমি ছিট লৈছোঁ আমি অকলে খেলিছোঁ অকলে জিকিম অকলে চৰকাৰ বনাম কোনো এটা পলিং ষ্টেচনত BJPক ভোট দিবলৈ কোনো দলক ভোট দিবলৈ UPPL দলৰ কৰ্মীয়ে আহ্বান কৰা নাই কিন্তু BPFএ ভুৱা এটা প্ৰচাৰ চলাই আছে ৰাইজক বিভ্ৰান্তিকৰ সৃষ্টি কৰিবলৈ BPFএ ভয় কৰিছে কি UPPLক আৰু তেখেতসকলে বাধা দিবলৈ কোনো ৰাস্তা নাই কোনো পথ নাই সেইকাৰণে আজি মিছা প্ৰপাগেণ্ডা কৰিছে আৰু বড়ো ভাষাত এৰি দিছে কি আমাৰ এইবাৰ মানে হৰিসিংগা সমষ্টিত আমাৰ নিৰ্দেশ গৈছে কি BJPক ভোট দিব লাগে এনেকুৱা এইকাৰণে আমি বিভ্ৰান্তিকৰ হয় আমি BJPক কিয় দিম নাঙলকে ভোট দিম বুলি এটা প্ৰপাগেণ্ডা কৰিছে আৰু তেখেতসকলে এইটো মানে এটা প্ৰপাগেণ্ডা চলাবলৈ হোৱা এটা নাটক কিবা কৰিছে ৰেকৰ্ডিং কৰি এৰি দিছে আৰু ইয়াৰ ওপৰত আমি অলৰেডি PIL ৰিজু কৰিবলৈ সাজু কৰিছোঁ FIR ৰিজু কৰিবলৈ সাজু কৰিছোঁ 7.1 আৰু 7.2 লৈ এটা বিভ্ৰান্তিৰ সৃষ্টি হৈছে আৰু একাংশই কৰিছোঁ সেই সম্পৰ্কত আপোনাৰ স্পষ্ট মতটো জানিব স্পষ্ট মতটো এইটোৱে যে BTR চুক্তি হ'ল BTR চুক্তি অকল BTR অঞ্চলৰ কাৰণে হোৱা নাই BTRৰ বাহিৰৰ কাৰণে হৈছে এই চুক্তিত বড়ো কছাৰী ৱেলফেয়াৰ কাউন্সিল এটা জন্ম হৈছে আপোনালোকে দেখিবলৈ পাইছে আৰু সেই চুক্তিত অকল বড়োৰ কথা কোৱা হোৱা নাই বিভিন্ন জাতি জনগোষ্ঠীৰ কথা কোৱা হৈছে গতিকে তেনেকুৱা ডিমাণ্ড এটা অসমত আছিলে আৰু সেই অসমৰ ডিমাণ্ডটোৰ কাৰণে 7.1 আৰু 7.2 এই ক্লজটো আছে এই ক্লজটো BTR অঞ্চলৰ কাৰণে নহয় এই ক্লজটো সম্পূৰ্ণভাৱে অসমৰ কাৰণে আৰু সেইটোকে লৈ পেলাই কোনোবাই ইয়াতে ভুৱা প্ৰপাগেণ্ডা কৰিছে কি ইয়াতে মাটি বাৰীৰ অধিকাৰ নাথাকিব কিবা নাথাকিব আজিলৈকে যদি মাটিৰ বাৰীৰ অধিকাৰ পোৱা নাই ইয়াৰ কাৰণে জগৰীয়া হাগ্ৰামা মহিলাৰী আৰু BPF দল